৭৬ জন শিক্ষাৰ্থী মহাশিৱৰাত্ৰিৰ প্ৰসাদ খাই অসুস্থ হ'ল ছাত্ৰ-ছাত্ৰীসকল। মূৰ আৰু পেটৰ বিষত আক্ৰান্ত হৈছে ছাত্ৰ-ছাত্ৰীসকল। বিভিন্ন বিদ্যালয়ত অধ্যয়নৰত এইসকল শিক্ষাৰ্থীসকলে গ্ৰহণ কৰিছিল শিৱৰাত্ৰিৰ আহাৰ। এবাৰ বঙাইগাঁৱৰ ডাংতলত নিৰুদ্দিষ্ট কিশোৰীৰ মৃতদেহ উদ্ধাৰক কেন্দ্ৰ কৰি উত্তেজনা অব্যাহত আছে। মহাবীৰ স্থানত কেইবা শতাধিক লোকে সাব্যস্ত কৰে প্ৰতিবাদ। আৰক্ষীৰ সৈতে হতাহতিত লিপ্ত হয় প্ৰতিবাদকাৰী। শুকুৰবাৰে ডাংতলৰ পানীৰ টেংকিৰ কাষত উদ্ধাৰ হৈছিল নিৰুদ্দিষ্ট ছাত্ৰীগৰাকীৰ মৃতদেহ। শৰীৰত নিৰ্যাতনৰ চিন থকাৰ ফলত কিশোৰীগৰাকীক হত্যা কৰি পেলাই থৈ যোৱা বুলি স্থানীয় ৰাইজে সন্দেহ কৰিছিল। হত্যাকাণ্ডত প্ৰেমিকৰ উপৰিও কেইবাজনো যুৱক জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে। ইতিমধ্যে পৰিয়ালৰ এজাহাৰৰ ভিত্তিত সৰফৰাজ হুছেইন নামৰ যুৱক এজনক আটক কৰিছে আৰক্ষীয়ে। प्रशासन क्या किया? अगर प्रशासन एक्टिव होता तो नहीं पकड़ाता, हमारे कहाँ गया है? प्रशासन कुछ नहीं कर रहा है। आज सिर्फ एक ही बंदा अरेस्ट हुआ, वहाँ पे 4 से 5 लोग थे, बाकी लोग का है। पुलिस जो इन्वेस्टिगेशन की, अगर ये पहले हुआ होता, जो आज ये पहले हमको हटाने के लिए किया जा रहा है, अगर ये पहले हुआ होता तो वो लड़की नहीं मरती। उसका लड़की का साथ होगा, मेरा भी लड़की का साथ होगा। हमने बाहर चलने वाला आदमी है, उसके साथ ऐसा कीजिए कि ताकि उसको देख के दूसरा आदमी डर जाए। हम लोग कुछ जो करना कर लेंगे, हम लोग को भी फैसला चाहिए, लड़का को फांसी चाहिए, लड़के को फांसी, हमें जस्टिस चाहिए। जैसा लड़के के साथ हुआ वैसा लड़का को चाहिए। আজি প্ৰতিবাদটো আমাক তো জাষ্টিছ লাগে। 1 নম্বৰ কথা, যদি এফআইআৰ দিছিল ছোৱালীজনীৰ দেউতাকে বা ফেমিলিয়ে, তো যিগৰাকী আইচি আছে কি কয় নিবঙাই পিপিৰ, তো তেখেতক অলৰেডি ছাছপেনশ্যন কৰাৰ কাৰণে আমি দাবী জনাইছোঁ। এনেকুৱা যাতে কোনো আইচি বা অফিচাৰ কোনো বা ডাঙৰ যিয়ে নহওক অন্ততঃ বঙাইগাঁও যাতে নাহে, দালালগিৰি কৰিব আমাক নালাগে কোনো আইচি অফিচাৰ যিকোনো মানুহ। বিজনীৰ পানবাৰীত বন্দুকসহ 3টা চোৰাং চিকাৰী গ্ৰেপ্তাৰ হৈছে। নিশা মানস ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত অভিযান চলাই জব্দ কৰে 2টা হস্তনিৰ্মিত বন্দুকৰ লগতে বিভিন্ন বন্যজন্তুৰ অংগ প্ৰত্যংগ। পানবাৰী বনাঞ্চলিক কাৰ্যালয়ৰ বন বিভাগ আৰু পানবাৰী আৰক্ষীয়ে যৌথ অভিযান চলাইছিল। ধৃত চোৰাং চিকাৰী 3টা ক্ৰমে 2 নম্বৰ কদমগুৰি নিবাসী ধন সিং কয়াৰী, অশোক ব্ৰহ্ম আৰু লাৰুগাঁৱৰ নিবাসী বেৰগু মুছাহাৰী। দীৰ্ঘদিন ধৰি মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত প্ৰৱেশ কৰি হৰিণ আৰু বিভিন্ন বন্যজন্তু হত্যা কৰি বৃহৎ এখন মাংসৰ বজাৰ চলাইছিল চোৰাং চিকাৰী চক্ৰটোৱে। দুদিন পূৰ্বে এজন লোকৰ লগত হৰিণাৰ মাংস বিক্ৰী কৰাৰ বাবে দৰদাম চলি থকা তথ্যৰ ওপৰত ভিত্তি কৰি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় চোৰাং চিকাৰীকেইটাক। মাংসটো এতিয়া ইয়াতে মানে হেতে কি কৰে, এটা মানুহে মাৰে, এটা মানুহ কয় কি আপুনি যে বিকি দিয়ক, সেই মানুহটোৱে সেইটো গৈ কেনে বিকে। আমি এতিয়া 3টাকে পাইছোঁ। ভাল কথা এইটো, যোন মানুহে মাৰিছে, যোন মানুহে বিকিছে পাইছোঁ চবকে। চ' সেইকাৰণে ৰেকেট যদি চাই আপুনি তো গোটেই সেই ৰেকেটটো ধৰা হৈছে। মানে যোন মানুহ পলাইছে এতিয়া চিকাৰীৰ লগৰ হয়, যিমানখিনি কৈছে সেইখিনি বস্তু আমি পাইছোঁ। চ' সেই সম্পৰ্কটো আমি চিধা এষ্টাব্লিছ কৰিব নোৱাৰোঁ কি এনেকৈ আছে বুলি। বাট আমি ট্ৰাই কৰি আছোঁ আৰু এনেকৈ পাওঁ, এনেকৈ বিচাৰোঁ যদি আছে। আৰু আমি আশা কৰোঁ কি পাব্লিকো আমাক ছাপোৰ্ট কৰক, হেল্প কৰক, কি এনেকৈ কিবা হৈ আছে যাতে এইটো নহওক, এইটো নোহোৱাটো আমি বিচাৰোঁ। যোৰহাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি মুকলি কৰিলে বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি। অসমীয়াৰ বীৰত্বৰ প্ৰতীক লাচিত বৰফুকনৰ প্ৰায় 120 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো স্থাপন কৰা হৈছে হোলোঙাপাৰত। আহোম সেনাপতি লাচিত বৰফুকনে মোগলক পৰাস্ত কৰি অসমক ৰক্ষা কৰাৰ বীৰত্ব বিশ্ব দৰবাৰলৈ নিয়াৰ লক্ষ্যৰে ৰাজ্যৰ বিজেপি চৰকাৰে এই বৃহৎ প্ৰতিমূৰ্তি স্থাপনৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু আজি অৱশেষত সেই সপোন বাস্তৱত ৰূপায়ণ হ'ল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বীৰ লাচিতৰ সাহসিকতাৰ মূৰ্তি উন্মোচন কৰাৰ লগে লগে আন এক মৰ্যাদাৰ অংশীদাৰ হ'ল বীৰগৰাকী। উল্লেখযোগ্য যে লাচিত বৰফুকনৰ এই বৃহৎ প্ৰতিমূৰ্তিৰ বাবে বিশ্বৰ পৰ্যটনৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিব এসময়ৰ অখ্যাত হোলোঙাপাৰ। लचित बोरफुकन भारतीय संस्कृति के खिलाफ उन्हें
रोका, सफलतापूर्वक रोका। बोरफुकन वो किस तरह से कई मौकों पर कर चुके हैं। ये तस्वीरें जोरहाट असम से आप देख, साफ तौर पर जिस तरह से असम के अहोम साम्राज्य की शाही से राज्य सरकारे जोरहाटर लाहदुर्गर हुलुंगा पारत निर्माण करिছে অদম্য সাহস বিচক্ষণ বুদ্ধিমত্তা আৰু ত্যাগৰ প্ৰতীক জাতীয় বীৰ লাচিত বৰফুকনৰ এই সৰ্ববৃহৎ প্ৰতিমূৰ্তিটো বিশ্বৰ জনপ্ৰিয় নেতাগৰাকীৰ লাচিতৰ মূৰ্তি উন্মোচনে বিশ্বৰ দৰবাৰলৈ লৈ যাব অসমৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনক 2022 বৰ্ষৰ 15 ডিসেম্বৰত যোৰহাটত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে সমগ্ৰ যোৰহাট জিলাতে 837 কোটি ব্যয়েৰে 16টা বৃহৎ অভিলাষী প্ৰকল্প হাতত লৈছিল। ইয়াৰ ভিতৰত অন্যতম আছিল লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প। সেই অনুসৰি হুলুঙাপাৰস্থিত পূৰ্বৰ লাচিত বৰফুকন মৈদামৰ লগতে অধিগ্ৰহণ কৰা 48 বিঘা 2 কঠা 17 লেচা ভূমিত 149.82 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলৈ এক ব্যৱস্থা লোৱা হয় আৰু এই প্ৰকল্প 2022 বৰ্ষৰ 15 ডিসেম্বৰৰ দিনাই ভূমি পূজনেৰে শুভাৰম্ভ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। নিৰ্মাণৰ দায়িত্ব অৰ্পণ কৰিছিল আহলুৱালিয়া নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানক আৰু এবছৰ 2 মাহ 21 দিনৰ অন্তত সৰ্ববৃহৎ প্ৰতিমূৰ্তি স্থাপনৰ কাম সম্পূৰ্ণ হৈ উঠে। ইপিনে এই প্ৰকল্পত সংস্থাপিত হৈছে 125 ফুট উচ্চতাৰ জাতীয় বীৰজনাৰ প্ৰতিমূৰ্তিৰ মূল প্ৰতিমূৰ্তি 84 ফুট আৰু স্তম্ভৰ উচ্চতা 41 ফুট। বিশেষ পৰামৰ্শ কমিটিৰ তত্ত্বাৱধানত দিল্লীত বিশিষ্ট স্থাপত্যবিদ ৰাম ভি সুতাৰে নিৰ্মাণ কৰা জাতীয় বীৰজনাৰ সৰ্ববৃহৎ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি ইতিমধ্যেই প্ৰধানমন্ত্ৰীয়ে শুভ উন্মোচন কৰে। যোগহাটীৰ হুলুঙাপাৰৰ লাচিত উদ্যানত অৱতৰণ কৰিলে আজি মোদীৰ হেলিকপ্টাৰে আৰু তাৰ পাছতে তাত উষ্ম আদৰণি জনোৱা হ'ল। সেই সময়ৰ দৃশ্য দেখুৱাইছোঁ। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হেলিকপ্টাৰখন অৱতৰণ কৰাৰ মুহূৰ্তত আমাৰ কেমেৰাত এই দৃশ্য বন্দী হৈছিল আৰু স্বাভাৱিকতেই ব্যাপক উৎসাহ উদ্দীপনা আন ঠাইবোৰৰ দৰে ইয়াতো একেই উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গ'ল আৰু সেই উৎসাহ উদ্দীপনাৰেই আজি সকলোৱে নৰেন্দ্ৰ মোদীক যোৰহাটৰ এই হুলুঙাপাৰতো স্বাগতম জনালে, পুষ্প আদৰণি জনালে আৰু প্ৰধানমন্ত্ৰীয়ে সকলোকে ধন্যবাদ জ্ঞাপন কৰে। বীৰ লাচিতৰ এয়া প্ৰতিমূৰ্তি উন্মোচনৰ সময়ৰ দৃশ্য দেখুৱাইছোঁ আমি আৰু এয়া বীৰ লাচিত বৰফুকনৰ বীৰত্ব বিশ্ববাসীৰ সন্মুখত তুলি ধৰাৰ এটা প্ৰয়াস। স্বাভাৱিকতেই দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া এনে কাৰ্যসূচীৰ শুভাৰম্ভ কৰে বা এনে একোটা প্ৰকল্প উদ্বোধন কৰে তেতিয়াই বিশ্বই থৰ লাগি সেয়া চায়, কাৰণ বৰ্তমান বিশ্ব নেতালৈ ৰূপান্তৰিত হৈছে নৰেন্দ্ৰ মোদী আৰু সেয়েহে আজিও লাচিত বৰফুকনৰ এই সুউচ্চ প্ৰতিমূৰ্তিটো উন্মোচনৰ লগে লগে আকৌ এবাৰ লাচিত বৰফুকনৰ বীৰত্বৰ কথা সমগ্ৰ বিশ্বই গম পাবলৈ সক্ষম হ'ল। ইতিমধ্যে তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত সেইখিনি কথা বৰ্ণনাও কৰিছে আৰু মিলিয়ন মিলিয়ন লোকে সেই পোষ্টবোৰ চাইছে, তাত লাইক কৰিছে। ইফালে আজি পুৱা 5:30 তেওঁ কাজিৰঙা দৰ্শন কৰিলে। কাজিৰঙাৰ অভূতপূৰ্ব দৃশ্য দেখি, নয়নাভিৰম দৃশ্য দেখি তেওঁ পুলকিত হৈ পৰিল, তেওঁ আপ্লুত হ'ল আৰু কাজিৰঙাৰ এই প্ৰাকৃতিক সৌন্দৰ্যৰ কথা তেওঁ যোৰহাটত উপস্থিত হৈ আকৌ এবাৰ দোহাৰিলে। এই নয়নাভিৰাম দৃশ্যই সকলোকে মোহিত কৰিব পাৰে, সেয়েহে সকলো আহক কাজিৰঙালৈ, এই আহ্বান নৰেন্দ্ৰ মোদীৰ। দেশৰ প্ৰতিগৰাকী লোক, বিদেশৰ প্ৰতিগৰাকী লোক আহক কাজিৰঙালৈ আৰু বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ পৰিভ্ৰমণ কৰি নিজেই এই প্ৰাকৃতিক সোৱাদৰ আমেজ লওক, সেই আহ্বান জনাইছে নৰেন্দ্ৰ মোদীয়ে। যি কাজিৰঙা বিগ ফাইভৰ বাবে বিখ্যাত, য'ত হাতী, দল হৰিণ, মহ, বাঘ, গড় একেলগে দেখিবলৈ পোৱা যায়, সেই কাজিৰঙাতে আজি নৰেন্দ্ৰ মোদীয়ে পুৱাৰ ভাগতে প্ৰদ্যুম্ন নামৰ হাতীটোৰ পিঠিত উঠি পৰিভ্ৰমণ কৰে আৰু সেই হাতী সফৰত তেওঁ বিগ ফাইভৰ ভিতৰত 4টা জন্তুৱে দেখিলে। কেৱল ঢেকীয়াপতীয়া বাঘে দেখা নাপালে, বাকী বনৰীয়া মহ অথবা গড়, যি বিশ্ববিখ্যাত এশিঙীয়া গড় আৰু লগতে হাতী আৰু দল হৰিণ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে স্বচক্ষে দেখাৰ তেওঁৰ সৌভাগ্য হ'ল।
ইয়াৰ পূৰ্বেও তেওঁ জিম কৰবেট পৰিভ্ৰমণ কৰিছে ধিকালা জোনত তেওঁ আছে বিয়াৰ গ্ৰিলছৰ সৈতে মেন ভাৰ্চেছ ৱাইল্ডৰ শ্বুটিং তেওঁ কৰিছে তেতিয়াও তেওঁ বৰ্ণনা কৰিছিল বিয়াৰ গ্ৰিলছৰ সন্মুখত যে তেওঁ প্ৰাকৃতিক পৰিৱেশ কিমান ভাল পায় আৰু সেই প্ৰাকৃতিক পৰিৱেশৰ মাজত আকৌ এবাৰ সোমাই পৰি দেশৰ প্ৰধানমন্ত্ৰীগৰাকী স্বাভাৱিকতেই নথৈ আনন্দিত হৈ পৰিল আৰু তেওঁ নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত এই গোটেইখিনি কথা বৰ্ণনাও কৰিলে দূৰবীণেৰে তেওঁ বনৰীয়া জীৱ জন্তুবোৰ চালে মুঠতে এক পুলকিত আমেজ তেওঁ পালে বৰ সুন্দৰ এক পৰিৱেশৰ মাজত তেওঁ সোমাই গ'ল আৰু এই পৰিৱেশে তেওঁ সদায় আপ্লুত কৰি ৰাখিব সেইটোৱে তেওঁ কৈছে আৰু লগতে বিশ্ববাসীক আকৌ এবাৰ তেওঁ কৈছে আহক এবাৰ কাজিৰঙা পৰিভ্ৰমণ কৰক মুঠতে উন্নয়নৰ বতৰালৈ অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যোৰহাটৰ ৩৭তম ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ মেলেং মেটেলি পথাৰত এক বিশাল জনসভা সম্বোধন কৰে মোদীয়ে এই সভাত ভাগ ল'লে মেলেং মেটেলি পথাৰত সমবেত হোৱা প্ৰায় ১.৫ লাখ লোকে যোৰহাটৰ মেলেং মেটেলি পথাৰত জনসভাত ভাগ লৈ ১৮,০০০ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ কৰে নৰেন্দ্ৰ মোদীয়ে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি মুকলি কৰে বীৰ লাচিতৰ প্ৰতিমূৰ্তিৰ উচ্চতা হৈছে ৮৪ ফুট ৪১ ফুট জুৰি আছে প্ৰতিমূৰ্তিটোৰ ভৰি মেলেং মেটেলি পথাৰত বহুকেইখন আঁচনিও তেওঁ মুকলি কৰে একেলগে ৫,৫৫,৫৫৫টা চৰকাৰী আঁচনিৰ ঘৰ তেওঁ উদ্বোধন কৰে তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় হস্পিটেলো মুকলি কৰে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰে সেই অনুষ্ঠানৰ পৰাই শিশুৰ কৰ্কট প্ৰতিৰোধ আঁচনি মুকলি কৰে ডিগবৈ গুৱাহাটী তেল শোধনাগাৰৰ বৃহৎ প্ৰকল্প মুকলি কৰে বেতকুছিৰ আইঅ'চিলৈ প্ৰধানমন্ত্ৰীয়ে আৰ্থিক অনুদান আগবঢ়ায় বাৰাউনীৰ পৰা গুৱাহাটীলৈ গেছ পৰিবহণ পাইপ মুকলি কৰে বাৰাউনীৰ পৰা গুৱাহাটীলৈ খাৰুৱা তেল পৰিবাহী পাইপ তেওঁ মুকলি কৰে ধূপধৰাৰ পৰা ছয়গাঁৱলৈ দ্বৈত ৰেলপথৰ শুভাৰম্ভ কৰে নিউ বঙাইগাঁৱৰ পৰা হৰভোগলৈ দ্বৈত ৰেলপথ তেওঁ মুকলি কৰে ১৩২৮ কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈছে দ্বৈত ৰেলপথ ২১৪ কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হৈছে সমগ্ৰ প্ৰকল্প अपना लोग भालया कोफलिया से यहां आने से पहले मुझे काजीरंगा नेशनल पार्क की विशालता उसकी प्राकृतिक सुंदरता को करीब से देखने का जानने का अवसर भी मिला काजीरंगा अपनी तरह का अनूठा नेशनल पार्क और टाइगर रिजर्व है इसकी बायोडायवर्सिटी इसका इकोसिस्टम हर किसी को आकर्षित करता है काजीरंगा को यूनेस्को की वर्ल्ड हेरिटेज साइट होने का गौरव भी प्राप्त है
विश्व में जितने सिंगल हॉर्न वाले राइनो हैं उनमें 70% हमारे काजीरंगा में ही रहते हैं। यहां के प्राकृतिक वातावरण में टाइगर, एलिफेंट, स्वैम्प डियर, वाइल्ड बफेलोज और तरह तरह की वाइल्ड लाइफ देखने का अनुभव भी वाकई कुछ और है। साथ ही बर्ड वॉचर्स के लिए भी काजीरंगा किसी स्वर्ग की तरह है। दुर्भाग्य से पिछली सरकारों ने असंवेदनशीलता और आपराधिक संरक्षण के कारण असम की पहचान, यहां के राइनो वो भी संकट में पड़ गए थे। 2013 में एक ही वर्ष में यहां 27 राइनोज का शिकार हुआ था, लेकिन हमारी सरकार यहां आके लोगों के प्रयासों से 2022 में ये संख्या 0 हो गई है। और मैं देशवासियों को भी कहूंगा कि गोल्डन जुबिली ईयर है काजीरंगा का, आपके लिए भी यहां आना बनता ही है। मैं काजीरंगा से जो यादें लेकर आया हूं, ये यादें जीवन भर मेरे साथ रहने वाली है। आज मुझे वीर लसित बोरफुकन की विशाल और भव्य प्रतिमा का अनावरण का भी सौभाग्य मिला। लसित बोरफुकन असम के शौर्य, असम के पराक्रम के प्रतीक है। वर्ष 2022 में हमने दिल्ली में लसित बोरफुकन के 400वीं जन्म जयंती वर्ष के पूरे उत्साह से मनाया था। मैं वीर योद्धा लसित बोरफुकन को फिर एक बार नमन करता हूं। विरासत के संरक्षण के साथ ही असम की डबल इंजन की सरकार यहां के विकास के लिए भी उतनी ही तेजी से काम कर रही है। इंफ्रास्ट्रक्चर, स्वास्थ्य और ऊर्जा के क्षेत्र में असम ने अभूतपूर्व तेज गति दिखाई है। एम्स के निर्माण से यहां के लोगों के लिए बहुत सुविधा हो गई है। आज यहां तिनसुकिया मेडिकल कॉलेज का भी लोकार्पण हुआ। इससे आसपास के कई जिलों के लोगों को बेहतर स्वास्थ्य सुविधाएं मिलने लगेगी। असम के पिछले दौर पर, जब मैं पिछले दौरे पर आया था, मैंने गुवाहाटी और करीमगंज में 2 मेडिकल कॉलेज की आधारशिला रखी थी। आज शिवसागर मेडिकल कॉलेज का शिलान्यास किया गया है। यहीं आपके जोरहाट में एक कैंसर अस्पताल का निर्माण भी हुआ है। हेल्थ इंफ्रास्ट्रक्चर के इस विकास से असम और पूरे नॉर्थ ईस्ट के लिए स्वास्थ्य सेवाओं का एक बहुत बड़ा केंद्र यह हमारा आसाम बन जाएगा। साथियों, आज पीएम ऊर्जा गंगा योजना के तहत बनी बरौनी गुवाहाटी पाइपलाइन को देश को समर्पित किया गया है। ये गैस पाइपलाइन नॉर्थ ईस्टर्न ग्रिड को नेशनल गैस ग्रिड से कनेक्ट करेगी। इससे करीब 30 लाख परिवारों और 600 से ज्यादा सीएनजी स्टेशंस को गैस की सप्लाई होगी। डिगबोई रिफाइनरी और गुवाहाटी रिफाइनरी की क्षमता के विस्तार का भी शुभारंभ हुआ है। दशकों से असम के लोगों की डिमांड थी कि असम की रिफाइनरी की कैपेसिटी को बढ़ाया जाए। यहां आंदोलन हुए, प्रदर्शन हुए, लेकिन पहले की सरकार ने
यहां के लोगों की इस भावना पर कभी ध्यान नहीं दिया, लेकिन बीते 10 वर्ष में भाजपा सरकार ने असम की चारों रिफाइनरीज की क्षमता को बढ़ाने के लिए लगातार काम किया है। अब असम की रिफाइनरीज की कुल क्षमता 2 गुनी हो जाएगी, डबल। और इसमें भी नुमालीगढ़ रिफाइनरी की क्षमता तो 3 गुनी होने जा रही है, 3 गुनी। जब किसी क्षेत्र का विकास का मजबूत इरादा हो तो काम भी मजबूती से और तेज गति से होते हैं। भाजपा सरकार देश में 3 करोड़, ये मैं आपके लिए बोल रहा हूं, ये एक बढ़िया टोपी पहन के बैठी है ना बहने, 3 करोड़ लखपति दीदी बनाना, देश में 3 करोड़ लखपति दीदी बनाने का अभियान पर भी काम कर रही है। इस अभियान के तहत स्वयं सहायता समूह से जुड़ी महिलाओं को और सशक्त किया जा रहा है, उन्हें नए अवसर उपलब्ध कराए जा रहे हैं। इस अभियान का लाभ असम की भी लाखों महिलाओं को मिल रहा है। और मुझे मुख्यमंत्री जी बता रहे थे कि असम में जो लखपति दीदी बन गई हैं, वो सारी लखपति दीदी यहां आई हुई है। एक बार जोरदार तालियों से इन लखपति दीदियों का सम्मान कीजिए। अगर सही दिशा में नीतियां हो और सामान्य मानवी जुड़ जाए, कितना बड़ा परिवर्तन। आप देखिए, गांव-गांव पूरे देश में लखपति दीदी बनाने का अभियान, ये मोदी की गारंटी है। লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব বাছনিক লৈ মহানগৰীৰ আমবাৰীত অনুষ্ঠিত বৈঠকত আৱেগিক হৈ পৰিল বৰপেটা সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। থুকাথুকি মাতেৰে বঙাইগাঁৱৰ বিধায়কজনে ক'লে মনৰ কথা। আজিৰ বৈঠকতে অগপই চূড়ান্ত কৰিব বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী। কাইলৈ ঘোষণা হ'ব অগপৰ 2 সমষ্টিৰ প্ৰাৰ্থী। উল্লেখযোগ্য যে বৰপেটাত ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছে যদিও লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াবলৈ অনিচ্ছুক ফণীভূষণ চৌধুৰী। বিধায়কজনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে অগপ কৰ্মীসকলে। মই বাহিৰে শুনি আছোঁ যে মোৰ নামটো চৰ্চাত আহিছে। দ্বিতীয় কথাটো হ'ল, মই বৰ্তমান বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছোঁ আৰু বঙাইগাঁও সমষ্টিৰ ৰাইজে বিচাৰিছে যে মই বিধায়ক হৈ থকাটোৱেই বিচাৰিছে। তাৰমানে পাৰ্লিয়ামেণ্টত যোৱাটো বঙাইগাঁও সমষ্টিৰ ৰাইজে বিচৰা নাই। মই আৰু এই কথাটো এইটোও ক'ব লাগিব যে অকল বঙাইগাঁও সমষ্টিৰেই নহয়, বৰপেটা লোকসভা সমষ্টিৰে যথেষ্ট সংখ্যক লোকে মই তাৰমানে সাংসদ হৈ যোৱাটো বা সাংসদ হৈ যোৱাটো নহয়, নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো বিচৰা নাই। আৰু ময়ো আজিৰ দিনটোত আচলতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি মই নিজেও ভবা নাই। মই এই কথা আপোনালোকক ক'লোঁ। আৰু মই আগতে এদিন কৈছিলোঁ যে মই সমষ্টিবাসী ৰাইজৰ লগত কথা পাতিব লাগিব আৰু দলৰ নেতৃত্বৰ লগতো মই কথা পাতিব লাগিব। দলৰ নেতৃত্বৰ কথা পতাৰ পিছতহে মোৰ সন্মতি অসন্মতিৰ কথাটো মই কিয় মই খালি বুজা নাই, কিয় মই ইয়াৰ এম এল এ থাকিব বিচাৰিছোঁ, এই কথাখিনি মই দলৰ নেতৃত্ব কৰিম। আৰু দলৰ নেতৃত্ব কৰাৰ পিছত মই ভাবোঁ যে দলৰ নেতৃত্বে মোৰ কথাখিনি উপলব্ধি কৰিব। আৰু সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। Dream Sports presents News 18 Rising Bharat Summit in partnership with Hindustan Times. Coming soon. ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল। ৰাজ্যত পুনৰ হ'ব উপনিৰ্বাচন।
সেয়া ৰাজ্যসভাৰ নিৰ্বাচনেই হওক বা বিধানসভাৰে হওক আৰু একে সময়তে অনাগত উপ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তৎপৰতা আৰম্ভ কৰিছে একাংশ বিজেপি নেতাই চলিছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক আন এক জল্পনা কল্পনা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিৰ্বাচনী গণতন্ত্ৰত সমসাময়িক ভাৰতবৰ্ষত দেখা পোৱা ব্যাধিসমূহ নিৰ্মূল কৰিবলৈ উচ্চতম ন্যায়ালয়ে লৈছে ঐতিহাসিক সিদ্ধান্ত এতিয়াৰ পৰা জনপ্ৰতিনিধি অৰ্থাৎ সাংসদ আৰু বিধায়কে ঘুষ লৈ সদনৰ মজিয়াত মন্তব্য কৰিলে বা ঘুষ লৈ ভোট প্ৰদান কৰিলে সদনৰ মজিয়াত সেয়া হ'ব গুৰুতৰ অপৰাধ ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 105 আৰু অনুচ্ছেদ 194 জনপ্ৰতিনিধিসমূহক যি সাংবিধানিক সুৰক্ষা প্ৰদান কৰা হৈছিল উচ্চতম ন্যায়ালয়ে আজি সেই সাংবিধানিক সুৰক্ষা প্ৰত্যাহাৰ কৰিছে পূৰ্বতে 1998 চনত এখন 5জনীয়া সাংবিধানিক বিচাৰপীঠে জনপ্ৰতিনিধিসমূহক সদনৰ মজিয়াত অৰ্থাৎ লোকসভা আৰু বিধানসভাত কৰা মন্তব্যৰ কাৰণে সুৰক্ষা প্ৰদান কৰিছিল অৰ্থাৎ যদিহে জনপ্ৰতিনিধিয়ে অশুভনীয় মন্তব্য কৰে সেই জনপ্ৰতিনিধিগৰাকীৰ বিৰুদ্ধে আদালতত গোচৰ তৰিব পৰা যোৱা নাছিলে কিবা যদি তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা লোকসভাৰ অধ্যক্ষ নতুবা বিধানসভাৰ অধ্যক্ষই গ্ৰহণ কৰিছিল ইয়াৰ বিপৰীতে জনপ্ৰতিনিধিয়ে যদি ঘুষ লৈ ভোট দিয়ে বিশেষকৈ ৰাজ্যসভাৰ নিৰ্বাচনত ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত আৰু উপৰাষ্ট্ৰপতিৰ নিৰ্বাচনত তেতিয়া তেওঁলোকৰ বিৰুদ্ধে গোচৰ তৰিব পৰা যোৱা নাছিলে 5জনীয়া সাংবিধানিক বিচাৰপীঠে 1998 চনত পিভি নৰসিংহ ৰাও বনাম CBIৰ গোচৰত ৰায় প্ৰদান কৰি কৈছিলে যদিহে এগৰাকী জনপ্ৰতিনিধিয়ে ঘুষ লৈ ভোট দিয়াৰ পৰা বিৰত থাকে সেয়া গুৰুতৰ অপৰাধ হ'ব বা ঘুষ লৈ সুধিবলগীয়া প্ৰশ্ন নুসুধে সদনৰ মজিয়াত সেয়া গুৰুতৰ অপৰাধ হ'ব কিন্তু ঘুষ লৈ ভোট দিলে অপৰাধ নহয় বা ঘুষ লৈ প্ৰশ্ন সুধিলে অপৰাধ নহয় DY চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা 7জনীয়া সাংবিধানিক বিচাৰপীঠে পুনৰ 2023 চনৰ ছেপ্টেম্বৰ মাহত এই সন্দৰ্ভত শুনানি গ্ৰহণ কৰি আজি প্ৰদান কৰে ঐতিহাসিক ৰায় Thank you for joining us here on this very special occasion to celebrate Poshan Se Padhai Tak. And I'm very glad and honored to have Shri Anilji, Dr. Rita, and of course Shubhra Chatterjee for joining us this afternoon to give us a sense of what is it that the Ministry of Women and Child Development is doing under Saksham Anganwadi and Poshan 2.0. So let me start with you, Anilji. When we say Poshan Se Padhai Tak, we talk about the direction of the Anganwadi system. We talk about the government providing nutrition, which beyond just the PDS, now there is fortified rice, there is millets, there is a holistic nutrition program that has been unveiled under Poshan 2.0. So talk to us and talk to our audience here about what is it that the ministry is doing to expand the ambit. It's not just about Poshan, but also about Padhai. It's about early education. You see, this program has been around in a truncated form since last 1975, so 49 years. Its 50th year will be next year. So its scope has been expanded big time, transformationally by the present government. It's not merely, basic health services. It's gone up to Padhai. So the idea is that our Anganwadis, at the end of the day, they should also become joyful places of learning, where the children, the future generation of this country is prepared to enter the school system at a very prepared and mature stage. They are not found wanting, not only in terms of health and nutrition, but also in terms of basic learning. And that learning is stress-free and not based on any rote learning or anything of that kind. So our honorable minister last year launched this project Poshan Bhi or Padhai Bhi, both the things. Now, because it's a new step, so we will need to build the capacity of our organizations who are delivering it, basically our Anganwadi workers, helpers, and our supervisors and other persons involved in this massive program. So more than 2.5 million persons are involved. Now we have budgeted big time this year, next 2 years, more than 475 crores worth of budget for training. So this is going to be rolled out, is already started with NIPSED, our National Level Institute for
children's training programs. Another thing that we are doing is we are closing down many Anganwadis. We had about more than 1 lakh of them earlier. They were having only one worker. So if the worker is not present or something happens, then the mini Anganwadi closes. Now we are going to convert all of them along with other Anganwadis into main Anganwadis. So every Anganwadi henceforth from April 1 will have 2 workers, Anganwadi worker and helper. So even if one falls sick or is not available, then this education program and nutrition programs don't suffer. Then the budget also has been increased from 1,000 per year to 3,000 per year for preschool education kit. So the total budget has gone from 140 crores to 420 crores. So kits are available and children are actively, enjoy themselves and also learn, their motor skills, their cognitive skills, emotional and even aesthetic skills, they get enhanced. Then another pillar of implementing this program, Padhai Tak, we have, gone in for do-it-yourself indigenous toys. Use the resource materials which are available locally. And I mean, it can be bangles, newspapers, bottle caps, or leaves, rocks, whatever you have, which is locally available. Don't have to go to market to purchase. You can convert them into toys, then maybe even destroy them, reconvert them. So that helps children, build their creative and their aesthetic sense. So these are multiple domain areas, where we are intervening and to implement this more ambitious project. Dr. Rita, in terms of what Anilji said, obviously the budgets have gone up, but one critical area is training and tracking. So please tell our audience, from the NIPCCD, which you represent, how critical is training and what is it that you're doing to enhance the level of training so that our Anganwadi workers can become better educators? NIPSID, National Institute of Public Cooperation and Child Development, we have been engaged in training of ICDS functionaries since 1975. So maybe that is our key domain area of training, what we are all expertised in. And with the new program, that is the new initiative, Poshan Bhi Padhai Bhi, which is in the air, right? We are all working very hard for it. And under Poshan Bhi Padhai Bhi, I would like to tell a bit of genesis behind it. With the 2013 National ECC policy and then the framework. And then with coming up of National Education Policy in place, and we had constituted a ECC task force by the ministry in 2022. And they had given major recommendations regarding carrying out Poshan Bhi Padhai Bhi. And according to that, one of the main points, what they had suggested that we should have a Anganwadi training program of 3 days where we could capacitate them on various aspects of ECC so that we could convert these Anganwadi centers to vibrant learning centers, right? So PBPB has been initiated last year by the Honorable Minister, May 2023. And since then, we have already started with the training program. And the training program, we are basically based at headquarters at Delhi, and we have our 5 regional centers. That is, we have a pan-India approach, and through our regional centers, we are capacitating all the ICDS functionaries on Poshan Bhi Padhai Bhi. And I would be very happy to say that I think so it is a historic moment for all of us that first time in the country, all the ICDS officials, starting from DPOs, CDPOs, supervisors, and Anganwadi workers across the country. That is, all of them are being trained for Poshan Bhi Padhai Bhi. And for this, we are having a 2-tier approach. For the first approach, what we are doing is we are having a state-level master trainers program, where we are capacitating CDPOs and supervisors. In addition, we are also having state nodal officers on nutrition, state nodal officers on ECC, all of them being trained on a 2-day module at NIPSID headquarters and its regional centers, where we are giving them training so that further they go to the field and they train 14 lakh Anganwadi workers. Shubhra ji, how does one ensure, because it's a long